চন্দনা আহিলে সদায় সাৱধান থাকিব, কাৰণ ইয়াতে কিছুমান শিলৰ চন্দাটো জানাই কেনেকৈ সৃষ্টি হয়, শিলৰ মাজত এনেকুৱা গাড়া থাকে মানে তাতে যদি ভৰিব হৈ যায় কেতিয়াবা সেইটো মানুহ ডুবি যাব পাৰে হা, আৰু সাঁতোৰ নাজানে মানুহৰ কাৰণে বহুত অসুবিধা হ'ব পাৰে, সেইকাৰণে সদায় সাৱধান হৈ আহিব আহিব। মোবাইলটো পানীৰ ভিতৰত সোমাই দিছোঁ। মোবাইলত বেছি ক্লিয়াৰ দেখা যায় অ, পানীৰ ভিতৰত ডুবাই দিছোঁ মোবাইলটো, এতিয়া পানী গৈ উঠি আহিছে। আজি ফাৰ্ষ্ট প্ৰথম আহিছোঁ হাতীগাং, এইবিলাক হাতীগাং চৰণা চাবলৈ আহিছে। এই বঢ়িয়া জেগাখিনি, ইমান ধুনীয়া জেগা। আজি মুগ ধৰিলোঁ, চেং ধৰিলোঁ, এতিয়া আমি যাম এতিয়া অলপ পিছত, যাই পেলাই অলপ আকৌ নেক্সট আমাৰ সেইটোতে চাইখিনি অলপ এনেকুৱা বুলি কি হ'লেগৈ ময়ো ভালকৈ নাজানো। এতিয়া নতুনকৈ মানে কৈ আছোঁ, মানে আজি ফাৰ্ষ্ট হাতীগাংটো চৰণা বুলি চাব আহিছোঁ মই। জাষ্ট এই চৰণাত বোলে লিখা আছে মাছ মাৰিবলৈ দিয়া, বস্তু যেন মাছ মাৰিবলৈ নিদিয়া বোলে, আৰু কি আছে মানে ইয়াতে মাছ মৰা নিষেধ লিখা আছে। তো মই দেখুৱাই আছোঁ, ইয়াতে মাছ মাৰিলে ফাইন ধৰা হ'ব পাব্লিকৰ কাৰণে। তো ইয়াতে কেতিয়া মাছ ভুলতো নামাৰিব, কাৰণ এইটো মানুহে যত্ন কৰি ৰাখিছে, চাফাকৈ ৰাখিছে। ইয়াতে মাছ মাৰিলে পানীবিলাক লেতেৰা হ'ব আৰু বহুত প্ৰব্লেম। ইয়াতে মাছ মৰা নিষেধ লিখা পাইছে ইয়াতে। নেক্সট আকৌ আহিম, ইয়াতে একদম পাহাৰ ওপৰলৈকে যাম। মাছ আছে সৰু সৰু মাছ, এতিয়া নাই এতিয়া আৰু এমাহ এমাহ বা দুমাহ পিছত বুঢ়িয়াকে লাগিব, এইটো হা বুঢ়িয়া লাগিব মাছ। আমি আজিলৈকে আজি ফাৰ্ষ্ট আছোঁ, আমিতো কেতিয়া কেতিয়া ভাল লাগে না নালাগে এইটোতো আমি নাজানো। আজি জাষ্ট আজি আমি আহি পাইছোঁ, ধুনীয়া লাগিছে, আমাক পৰিৱেশটো বহুত ভাল লাগিছে, মাছ মাৰিবলৈ নাপায়। ঠিকে আছে, আজি আমি নেক্সট টাইম আৰু আমি আকৌ ইয়াতে আহিম, আকৌ আহি এইখিনি আৰু অলপ আগত যাম, এই ওপৰলৈকে যাম মানে ওপৰত, এই পাহাৰ ওপৰত এই ওপৰলৈকে। তো গাইজ, ভিডিঅ'টো চাই কেনেকুৱা লাগিল, যদি ভাল লাগিছে এটা লাইক কৰি দিব, আৰু যদি বেয়া লাগিছে ডিছলাইক মাৰি দিব, কাৰণ বেয়া লাগিলে মই বুজিব পাৰিম যে ডিছলাইক মাৰিছে আপোনালোকে। তো নতুনকৈ আকৌ ট্ৰাই কৰিব পাৰিম। তো ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ কাৰণে বহুত বহুত থেংক ইউ। তো আকৌ এবাৰ কৈছোঁ আপোনালোকক, নেক্সট টাইম আৰু ইয়াতে আহিম, ইয়াতকৈ ধুনীয়াকৈ ভিডিঅ' বনাম, পাহাৰ ওপৰলৈকে যাম। ঠিক আছে, চাওক এইটো ভিউ চাওক, থেংক ইউ, বাই, টেক কেয়াৰ।